नमस्कार, आज आम आरम्भ करम एन सी आर टिर क्लास नाइनर मेथ्सर सेकेंड चेप्टार तो चेप्टार तो नाम पलिनोमियल तक बहुपद क्या चेप्टार तो जैसे मैं तुम लोग पढ़ाम तैयार मैं बहुत ठाई हूँ बहुपद शब्द तो व्यवहार नक पारो मैं पलिनोमियल तो बेसिके व्यवहार करम तुम लोग कन्फ्यूज नहबा दूटा बस्तु एक ठीक है तैयार आरम्भ कर क्लास तो चुना तुम लोग आगते निश्चय एनेकवा राशिबिलाकर परिचित होइसा रही लो ट्वाइस एक्स स्क्वेयर प्लस थ्राइस एक्स प्लस थ्री बा ट्वाइस एक्स प्लस फोर एनेकवा राशिबिलाकर तुम लोग इतिम्य परिचय होइसा मैं धरी लैसो ये राशिबिलाक देखिला आसलते एबिलाके बहुपद ते यार नाम बहुपदनो क्यों हल बेलेगनो क्यों नहल ते सेई कथाखिनि आमि आजि ए चेप्टार क्लासत आमि जानिम तो ये कथाखिनि डिस्कस कर आगत तुम लोग केटामान टर्मर विषय जान लगे जिकिटा नजानिले तुम लोग चेप्टार तो भल्के बुझी नपाबा और पिछत गई पे खेली मिली हमगे एक नारा चेप्टार तो बेसि ना छा सतान टर्म आसे आम विषय जान लगे तो प्रथम टर्म तो आम तक ध्रुवक कौ ध्रुवक इंगराजी क्या है कन्स्टेन्ट कन्स्टेन्ट तो ध्रुवक कक बोले ध्रुवक की बस्तु ये राशिबिल तुम लोग किसान नम्बर देखिसा जीवन नम्बर के चेन्ज नैनक इतना थ्री देखिसा इतना फोर देखिसा इगत एक्स वाई लगे थका ना तो यही जीटा नम्बर देखिसा इतर नाम हल ध्रुवक कन्स्टेन्ट इतना तुम लोग प्रश्न आ पे यू क्यों नहल क्यों नहल इतर नाम बेलेग बेलेग अक जीटा नम्बर आस সেইকেইটাকে আমি ধ্রুবক বুলি কম বা কনস্ট্যান্ট বুলি কম ডেফিনিশনটো পৰীক্ষাত আহে নাহে মই ক'ব নোৱাৰো তেনেকে আহাতিলৈকে দেখা নাই তথাপিতো মই লিখি দিছো যাতে তোমালোকে পিছত ভিডিওটো চালে ভালকে বুজি পোৱা তেতিয়া হলে প্ৰথমতে মই ইংৰাজী লিখি দিম আৰু মই অসমীয়া ট্ৰান্সলেট কৰি দিম তোমালোকে লিখি ল'ব পাৰিবা দ্য কম্পোনেন্টস হুইচ নেভার changes its value or magnitude is known as constant component mane upangkho mo hetu koiso alo pison jibilak upangkhor man keteo change na hoy sei upangkho bilakoke ami dhrubak boli kom कम्पोनेंट हुईट्स नेवर चेन्जेस इट्स वैल्यू और मैग्नीट्यूड इज नोन एज कन्स्टेन्ट इतना चुना थ्री माने थ्री ए थ्री माने के फोर नोर माने फोर ए फोर वैल्यू के सेवेन नोर जी मान तक आम मैग्नीट्यूड कौ यार मान के चेन्ज न फोर माने फोर ए थ्री माने थ्री ए जीवन कम्पोनेंटर वैल्यू वैल्यू के चेन्ज नई कम्पोनेंटबाक कम कन्स्टेन्ट कम অসমীয়াত যদি কওঁ যিবিলাক উপাংশৰ মান কেতিয়াও সলনি নহয় সেই উপাংশবিলাককে ধ্ৰুৱক বুলি কোৱা হয় এটা উপাংশ মানে কি অকণমান বুজি লোৱা ধৰি লোৱা এটা মানুহ আঁকিছোঁ মই অ'কে তে মানুহৰটো সম্পূৰ্ণ হ'বলৈ মানুহৰ ছবিহে আচলতে দেই তে ছবিটো সম্পূৰ্ণ হ'বলৈ হ'লে তাৰ মই ভৰি আঁকিব লাগিব হাত আঁকিব লাগিব তাৰ মূৰটো আঁকিব লাগিব তে প্ৰতিটো অৰ্গেন মই আঁকিব লাগিব প্ৰতিটো অংশটো আঁকিব লাগিব শৰীৰৰ যদি মই ভৰি দুখন নাকোঁ তেতিয়াতো সম্পূৰ্ণ নহ'ব ছবিখন তে এইবিলাক যে বিভিন্ন অংশবিলাক দেখিলা এই অংশবিলাকক গোটেই মানুহটোৰ উপাংশ বুলি কয় উপাংশ বুজি পাইছে কম্পনেণ্টছ বুলি কয় এটা ভৰিটো এটা কম্পনেণ্ট হাতখন এটা কম্পনেণ্ট মাথাটো এটা কম্পনেণ্ট ঠিক তেনেদৰে এই বহুপদবিলাকৰো কম্পনেণ্ট থাকে এইটোটা কম্পনেণ্ট এইটোটা কম্পনেণ্ট এইটোটা কম্পনেণ্ট এইটোটা কম্পনেণ্ট তে প্ৰতিটো কম্পনেণ্টৰ নাম বেলেগ বেলেগ হয় তে এই যিটো কম্পনেণ্ট যিটো চেঞ্জ নহয় তাৰ নাম হ'ল ধ্ৰুৱক আশা কৰিছোঁ বুজি পাইছা কথাটো নেপালে কমেণ্ট কৰিবলৈ দিবা মই তেতিয়া বাৰু চাম আকৌ দ্য নেক্সট টাৰ্মটো আহিল আমাৰ ভেৰিয়েবল এইটো ওৱান আছিলে দেই নেক্সট আহিল ভেৰিয়েবল বা চলক ভেৰিয়েবল বা চলক চলক মানে হৈছে যাৰ মানটো সলনি হৈ থাকে যাৰ ভেল্যু চেঞ্জ হৈ থাকে
এটা এক্সাম্পল দি দিলোঁ মই আকৌ, ধৰি লোৱা টুৱাইচ এক্স স্কুৱাৰ প্লাছ ছেভেন এক্স প্লাছ ফ'ৰ। মই কৈছোঁ ইহঁতক আমি বহুপদ বুলি কওঁ, কিন্তু কিয় বহুপদ কওঁ এই টাৰ্মখিনি যেতিয়া পঢ়াই শেষ হ'ব তেতিয়া ভালকৈ বুজি পাবা। এতিয়া চোৱা ইয়াত চলক কি বস্তু, তুমি চাবা টু ছেভেন ফ'ৰ এই নাম্বাৰবিলাকৰ লগত কিছুমান আখৰ লগ লাগি আছে, কিছুমান লেটাৰ্ছ লগ লাগি আছে, আৰু এই লেটাৰ্ছবিলাকৰ মানটো যিটো ভেল্যু সেইটো নউন নহয়, আননউন। এতিয়া ফ'ৰ মানে ফ'ৰ, টু মানে টুৱে, এক্স মানে কিমান যদি মই সোধোঁ ক'ব পাৰিবা নেকি? তাৰমানে ইয়াৰ যিটো ভেল্যু দেট ইজ আননউন। এই যিটো আননউন কোৱাণ্টিটি ইয়াত আছে সেইটোৱে আচলতে আমাক চলক বুলি কোৱা হয়, তাৰ নামেই চলক বা ভেৰিয়েবল। তো ইয়াৰ ডেফিনেশ্যনটো এনেকুৱা, কম্পনেণ্ট অফ এনি টাৰ্ম অৰ এক্সপ্ৰেশ্যন অৰ ইকুৱেশ্যন হুইচ ভেৰিজ চিটুৱেশ্যন টু চিটুৱেশ্যনছ ইজ নউন এজ ভেৰিয়েবল। তাৰমানে ধৰি লোৱা মই এটা তোমালোকক এক্সাম্পল দি দিছোঁ, টুৱাইচ এক্স প্লাছ ফ'ৰ, এইটো এটা আমাৰ ৰাশি। ইয়াত এক্সৰ ভেল্যু যদি মই ওৱান পুট কৰি দিওঁ তেতিয়াহ'লে কি হ'ব চাবা, এক্সৰ ঠাইত মই কি লিখিম, ওৱান। চোৱা টুৱাইচ এক্স প্লাছ ফ'ৰত মই এক্স ইজ ইকুৱেল টু ওৱান পুট কৰিছোঁ, তেতিয়াহ'লে ইয়াৰ মানটো কিমান হ'বগৈ, টু ওৱান জা টু প্লাছ ফ'ৰ ছিক্স আহিল। যদি মই এক্সৰ ঠাইত টু পুট কৰোঁ তেতিয়া কি হ'ব চাবা, টু ইনটু টু প্লাছ ফ'ৰ দিছ ইজ ইকুৱেল টু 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 জা ফ'ৰ, ফ'ৰ প্লাছ ফ'ৰ এইট আহিল। এতিয়া চোৱা তে এক্সৰ ডিফাৰেণ্ট ডিফাৰেণ্ট ভেল্যুৰ কাৰণে গোটেই এক্সপ্ৰেশ্যনটোৰ ভেল্যুটো বেলেগ বেলেগ হৈ গৈ আছে। যদি এক্স ইজ ইকুৱেল টু ওৱান হয় এই গোটেই যিটো আমাৰ এক্সপ্ৰেশ্যন তাৰ ভেল্যু হয়গৈ ছিক্স, যদি এক্স ইজ ইকুৱেল টু টু হয় গোটেই যিটো আমাৰ এক্সপ্ৰেশ্যন তাৰ ভেল্যু হ'বগৈ এইট। চোৱা তে চেঞ্জ কি হৈছে, এই এক্সটো চেঞ্জ হৈছে, এক্সৰ ভেল্যু চেঞ্জ হৈ থাকে, তাৰ ডিফাৰেণ্ট ডিফাৰেণ্ট ভেল্যুজৰ কাৰণে গোটেই এক্সপ্ৰেশ্যনটোৱে বেলেগ বেলেগ হৈ যায়গৈ। সেইকাৰণে এই যে এক্সবিলাক দেখিছা, এই এক্সবিলাকক কেতিয়াবা ৱাইও থাকিব পাৰে, জৰুৰী নহয় যে এক্সেই থাকিব, এনেকৈ থাকিব পাৰে থ্ৰী ৱাই প্লাছ ছেভেন। এই যিটো ৱাই, এই যিটো এক্স, তে এইবিলাকক আমি কি বুলি ক'ম, ভেৰিয়েবল বুলি ক'ম। ডেফিনেশ্যন দি দিছোঁ, কম্পনেণ্ট অৱ এনি টাৰ্ম, এনি টাৰ্ম অৰ এক্সপ্ৰেশ্যন অৰ ইকুৱেশ্যন হুইচ ভেৰিজ চিটুৱেশ্যন টু situation is known as variable. বেলেগ বেলেগ পৰিস্থিতিত এটা এক্সপ্ৰেশ্যন বা ৰাশিৰ এটা সমীকৰণ বা এটা পদৰ যাৰ মানৰ কাৰণে বেলেগ বেলেগ মান পোৱা যায়, টোটেল ভেল্যুটো পোৱা যায়, সেই যিটো মান তাকে আমি কি বুলি ক'ম, ভেৰিয়েবল বুলি ক'ম বা চলক বুলি ক'ম। কম্পনেণ্ট অফ এনি টাৰ্ম অৰ এক্সপ্ৰেশ্যন অৰ ইকুৱেশ্যন হুইচ ভেৰিজ চিটুৱেশ্যন টু চিটুৱেশ্যন ইজ নউন এজ ভেৰিয়েবল। তাৰমানে এটা পদ বা ৰাশি বা সমীকৰণৰ যি মানৰ কাৰণে ভিন ভিন ক্ষেত্ৰত সেই পদটো, সেই সমীকৰণটো বা সেই ৰাশিটোৰ বেলেগ বেলেগ মান পোৱা যায় তাকে আমি চলক বুলি ক'ম। যেনেকৈ আমি ইয়াত এই যিটো ৰাশি বা এই যিটো ৰাশি তাৰ ভেল্যু বেলেগ বেলেগ পাইছোঁ, এক্সৰ মান যেতিয়া আমি ডিফাৰেণ্ট ডিফাৰেণ্ট পুট কৰিম, বেলেগ বেলেগ মান পুট কৰিম, বেলেগ বেলেগ ভেল্যুজ পুট কৰিম, তাৰ কি হৈছেগৈ, টোটেল ভেল্যুজটো চেঞ্জ হৈ গৈছেগৈ। সেয়েহে এক্স ৱাই এইবিলাকক আমি কি বুলি ক'ম, চলক বুলি ক'ম বা ভেৰিয়েবল বুলি ক'ম, বেলেগ একো নহয়, একদম চিম্পল। নেক্সট টাৰ্মটো আহিলে, নেক্সট টাৰ্মটো হৈছে টাৰ্ম একে টাইপৰ দেই, বা ইয়াক আমি পদ বুলিও কওঁ। এতিয়া চাবা মই যে টাৰ্ম টাৰ্ম কৈ আছিলোঁ একো বেলেগ বস্তু নহয়, চোৱা টুৱাইচ এক্স স্কুৱাৰ প্লাছ ছেভেন এক্স প্লাছ ফ'ৰ, থ্ৰাইচ ৱাই প্লাছ ছেভেন, এই প্ৰতিটোকে আমি এটা টাৰ্ম বুলি ক'ব পাৰোঁ। টুৱাইচ এক্স স্কুৱাৰ এটা টাৰ্ম, ছেভেন এক্স এটা টাৰ্ম, ফ'ৰ এটা টাৰ্ম, এইটো ইয়াৰ নাম কনষ্টেণ্ট টাৰ্ম। চিমিলাৰলি ছেভেন ৱাই, কি কয়, থ্ৰী ৱাই এটা টাৰ্ম, ছেভেন এটা টাৰ্ম, এইবিলাক প্ৰতিটোকে আমি এটা এটা টাৰ্ম বুলি ক'ম। কিন্তু ইয়াৰ লগত কিছুমান বস্তু লগ লাগি থাকে, সেই বস্তুখিনি চাই ল'ব লাগিব। ধৰি লোৱা মই এটা টাৰ্ম দি দিলোঁ তোমাক, টু এক্স কিউব দি দিলোঁ,
ইয়াত চোৱা, তে ইয়াৰ লগত মিনিমাম চাৰিটা বস্তু লগ লাগি থাকে। যেনেকে এইটোতো গম পালে চলক বুলি কয়, তাৰ ওপৰত এইটো যি থাকে, তাৰ ওপৰত একো নাথাকিলে, ধৰিলে একো নাই, থ্ৰী এক্স আছে, ইয়াৰ ওপৰত একো নাই মানে এক এটা আছে, যদি একো নাথাকে এক থাকে বুলি আমি ধৰি ল'ম, জিৰ' নাথাকে দেই, জিৰ'টো বেলেগ বুজাব সেইটো। এতিয়া চোৱা এই টাৰ্মটোত কি কি আছে বাৰু, এটা চলক আছে, এটা ঘাত আছে, ভেৰিয়েবল পাৱাৰ, আৰু ইয়াক কোৱা হয় সহক বা কোএফিচিয়েণ্ট, সহক বা কোএফিচিয়েণ্ট বুলি কয়, আৰু ইয়াৰ এটা চাইন থাকে, কেতিয়াবা হয়তো ই নিগেটিভ হ'ব পাৰে, কেতিয়াবা একো নাথাকিলে পজিটিভ হ'ব পাৰে। গতিকে ইয়াৰ লগত আমাৰ কি কি থাকিল, এটা চাইন থাকিল, নিগেটিভ পজিটিভ সেইটো, তাৰপিছত এই ভেৰিয়েবলৰ আগত যিটো থাকে তাক আমি কোএফিচিয়েণ্ট বুলি কওঁ বা সহক বুলি কওঁ, এটা সহক থাকিলে বা কোএফিচিয়েণ্ট থাকিলে, তাৰ লগত কি থাকিলে, এটা ভেৰিয়েবল থাকিলে, লগত কি থাকিলে, পাৱাৰ। চোৱা ইয়াতো কি আছে, চাইন আছে, একো নাই মানে পজিটিভ, পজিটিভ চাইন এটা আছে, চাইন আছে, কোএফিচিয়েণ্ট আছে, ভেৰিয়েবল আছে, পাৱাৰ আছে, এই গোটেই বস্তুকেইটা, এই গোটেই বস্তুকেইটা কম্পনেণ্টকেইটা লগ লাগি পেলাই এটা টাৰ্ম হৈছে। এতিয়া টাৰ্ম বুলি ক'লে কি বুজিবা, টাৰ্ম ইজ এন এলিমেণ্ট হুইচ ইজ এ কম্বিনেশ্যন অফ ফ'ৰ থিংছ, চাইন, নাম্বাৰ্ছ, ভেৰিয়েবলছ এণ্ড পাৱাৰ। তাৰমানে টাৰ্ম বা পদ বুলি ক'লে আমি এনে এটা ৰাশিক বুজোঁ যি য'ত কি থাকিব, চিহ্ন থাকিব, তাৰমানে যোগ বিয়োগ কি হয় সেইটো থাকিব, সহক থাকিব, কোএফিচিয়েণ্ট মানে হৈছে সহক থাকিব, ভেৰিয়েবল থাকিব তাৰমানে চলক থাকিব, আৰু লগতে কি থাকিব, তাৰ এটা ঘাত থাকিব। তাৰ ডেফিনেশ্যনটো দি দিছোঁ, টাৰ্ম ইজ এন এলিমেণ্ট, টাৰ্ম ইজ এন এলিমেণ্ট হুইচ ইজ এ কম্বিনেশ্যন অফ ফ'ৰ থিংছ, দ্য টাৰ্ম ইজ এন এলিমেণ্ট, টাৰ্ম ইজ এন এলিমেণ্ট হুইচ ইজ এ কম্বিনেশ্যন অফ ফ'ৰ থিংছ, টাৰ্ম হৈছে এনেকুৱা এটা এলিমেণ্ট, এনেকুৱা এটা পদ, পদ বুলি ক'ব পাৰে একো নহয়, যিটো চাৰিটা বস্তুৰ সমাহাৰ, তে কি কি, চাইন তাৰমানে যোগ নে বিয়োগ সেই চিহ্নটো বুজাব, নাম্বাৰ তাৰমানে এইটো এইটো নাম্বাৰ, তাৰপিছত কি বুজাব, ভেৰিয়েবল, ভেৰিয়েবল, তাৰপিছত কি আহিব, পাৱাৰ, পাৱাৰ। তে এই চাৰিটা বস্তু মিলি পেলাই আমাৰ এটা টাৰ্ম হয়, একদম সহজ বস্তু। তো তোমালোকক কেইটামান মই এক্সাম্পল দি দিছোঁ, ধৰি লোৱা মাইনাছ টু এক্স কিউব, ছেভেন বাই টু ৱাই টু দি পাৱাৰ ছেভেন, নাইন জেড টু দি পাৱাৰ থ্ৰী। তো ইয়াত যদি সোধোঁ এই টাৰ্মকেইটাত পাৱাৰ কি, এই টাৰ্মটো ধৰি লোৱা পাৱাৰ কি, তে কি ক'ব লাগিব, থ্ৰী ইজ দ্য পাৱাৰ অফ দিছ টাৰ্ম। চিমিলাৰলি ইয়াত তেওঁ ছেভেন ইজ দ্য পাৱাৰ অফ দিছ টাৰ্ম, ইয়াত থ্ৰী ইজ দ্য পাৱাৰ অফ দিছ টাৰ্ম। তো ইয়াত যদি সোধোঁ কোএফিচিয়েণ্ট কি, নাইন ইজ দ্য কোএফিচিয়েণ্ট, থ্ৰী ইজ দ্য পাৱাৰ, নাইন ইজ দ্য কোএফিচিয়েণ্ট, এণ্ড জেড ইজ দ্য ভেৰিয়েবল অফ দিছ টাৰ্ম। অ'কে, তাৰপিছত আহিলে লাইক টাৰ্মছ, নাম্বাৰ ফ'ৰ, লাইক টাৰ্মছ বা সদৃশ, সদৃশ পদ, সদৃশ পদ। সদৃশ পদ কোনবিলাক, আমি সেইবিলাক পদক সদৃশ পদ বুলি ক'ম যিবিলাকৰ চলক আৰু ঘাত একে হ'ব লাগিব। চাই লোৱা, ইয়াত আছে ধৰি লওক ছেভেন এক্স স্কুৱেৰ, আৰু ইয়াত লিখিলোঁ মাইনাছ টু বাই ফাইভ এক্স স্কুৱেৰ। তো এই টাৰ্ম দুটাত চলক কি, এক্স, এক্স, ইয়াৰ পাৱাৰ কিমান টু, ইয়াৰ পাৱাৰ কিমান টু, কোএফিচিয়েণ্ট কুড বি এনিথিং, যিকোনো হ'ব পাৰে, ইয়াত ধৰি লওক ছেভেন আছে, ইয়াত মাইনাছ টু বাই ফাইভ আছে, ৰিয়েল নাম্বাৰ হ'লেই হ'ল, বাস্তৱ সংখ্যা হ'লেই হ'ল, এই চলকটোৰ লগত কোনো কাৰবাৰ নাই। তুমি প্ৰথমতে চাবা লাইক টাৰ্ম হ'বলৈ হ'লে যিটো আমাৰ ভেৰিয়েবল একে হ'ব লাগিব, ইয়াত এক্স, ইয়াতো এক্স, কোনো প্ৰব্লেম নাই, পাৱাৰ একে হ'ব লাগিব, ইয়াত টু, ইয়াত টু, কোনো প্ৰব্লেম নাই। যদি মই ইয়াতে লওঁ ধৰি লোৱা থ্ৰী ৱাই, তেতিয়া ইয়াৰ লগত এইটো লাইক টাৰ্ম হ'ব নেকি, নহয়, কাৰণ ইয়াৰ ভেৰিয়েবল কিমান, এক্স, ইয়াৰ ভেৰিয়েবল কিমান, ৱাই, তো ভেৰিয়েবলেই যদি চেঞ্জ হৈ যায় এই লাইক কেনেকৈ হ'ব, এইটো আনলাইক হৈ যাব ন, তো আনলাইক, লাইক হ'বই নোৱাৰে, এইটো আনলাইক। তো লাইক টাৰ্ম কোনবিলাক, যিবিলাক টাৰ্মৰ ভেৰিয়েবল আৰু পাৱাৰটো একে,
ঠিক আছে, আমি ডেফিনেশন দি দিছোঁ, টু অৰ মোৰ টাৰ্মছ হেভিং সেম টাইপ অফ ভেৰিয়েবল এণ্ড সেম পাৱাৰ অন দেম দেন দে আৰ ছেড টু বি লাইক টাৰ্মছ। তাৰমানে টু অৰ মোৰ টাৰ্মছ হেভিং ছেম টাইপ অফ ভেৰিয়েবল, ছেম টাইপ অফ ভেৰিয়েবল এণ্ড ছেম পাৱাৰ অন দেম এণ্ড ছেম পাৱাৰ অন দ্য ভেৰিয়েবল দেন দে আৰ ছেড টু বি লাইক টাৰ্মছ। যদি দুটা টাৰ্মৰ দুটা পদৰ যদি দুটা পদৰ চলক একে হয় আৰু সিহঁতৰ ওপৰত থকা ঘাত একে হয় তেতিয়াহ'লে আমি পদ দুটাক সদৃশ পদ বুলি ক'ম। একদম চিম্পল, ইয়াত আৰু বেলেগ একো টান কথা নাই। নেক্সট হ'ল আনলাইক টাৰ্ম। আনলাইক টাৰ্ম বিসদৃশ পদ, তো বিসদৃশ পদ কোনবিলাক, যিবিলাক সদৃশ নহয় সেইবিলাকে বিসদৃশ। যেনেকৈ ধৰি লোৱা থ্ৰী এক্স স্কুৱেৰৰ লগত যদি মই লৈ লওঁ টু এক্স কিউব, ভেৰিয়েবল একে হ'ব পাৰে কিন্তু যদি ঘাত বেলেগ বেলেগ হয়, পাৱাৰ্ছবিলাক বেলেগ বেলেগ হয় তেতিয়াহ'লে সিহঁত কেতিয়াও সদৃশত নপৰে। বা ছেভেন ৱাই স্কুৱেৰ লৈ ল'লোঁ মই, তেতিয়া এইবিলাক কোনো কাৰণতে সদৃশত নপৰে। যিবিলাক সদৃশ নহয় সেইবিলাকেই বিসদৃশ টাৰ্ম, সেই বিসদৃশ পদ। ঠিক আছে, তো ডেফিনেশন একেটাই, ইয়াৰ অপজিটটো লিখি ল'লে হ'ল, মই কৈ দিছোঁ টু অৰ মোৰ টাৰ্মছ হেভিং ডিফাৰেণ্ট টাইপ অফ ভেৰিয়েবলছ এণ্ড ডিফাৰেণ্ট পাৱাৰ্ছ অন দেম দেন দে আৰ ছেড টু বি আনলাইক টাৰ্মছ। এক্সাম্পল একেটা লিখি দিলে হৈ গ'ল। তাৰপিছৰটো হ'ল, ইতিমধ্যে মই ক'লোৱে কোএফিচিয়েণ্ট বা সহগ। এতিয়া সহগ মানে কি, ধৰি লোৱা টুৱাইছ এক্স প্লাছ থ্ৰী এটা মই ৰাশি এটা লিখি ল'লোঁ, বা এটা মই ছেভেন ৱাই কিউব লিখি ল'লোঁ। এইটো এটা টাৰ্ম, এইটো এটা এক্সপ্ৰেশ্যন। এতিয়া চাবা, এই যিটো ভেৰিয়েবল, ভেৰিয়েবলৰ লগত যিটো থাকে, ভেৰিয়েবলৰ আগত যিটো নাম্বাৰ থাকে, জৰুৰী নহয় যে সেইটো এনেকৈ এটা আমাৰ ইণ্টিজাৰে থাকিব, বেলেগো হ'ব পাৰে। ধৰি লোৱা টু বাই থ্ৰী ৱাই কিউবো থাকিব পাৰে, ৱাই স্কুৱাৰ থাকিব পাৰে। এই ভেৰিয়েবলৰ ফ্ৰণ্টত যিটো নাম্বাৰ থাকে সেই নাম্বাৰটোকে আমি কি বুলি ক'ম, কোএফিচিয়েণ্ট বুলি ক'ম, সহগ বুলি ক'ম। একদম সহজ কথা, এইটো সহগ নহয় দেই, এইটো ঘাতহে আৰু বা পাৱাৰ বুলি কয়, আৰু এইটো হ'ল আমাৰ সহগ বা কোএফিচিয়েণ্ট। ডেফিনেশ্যনটো মই কৈ দিছোঁ, দ্য কনষ্টেণ্ট টাৰ্ম, দ্য কনষ্টেণ্ট টাৰ্ম, চৰি নাম্বাৰ, নাম্বাৰ used in writing, used in writing the terms is said to be the coefficient, the coefficient of a term. এটা পদ লিখিবলৈ দ্য কনষ্টেণ্ট নাম্বাৰ ইউজ ইন ৰাইটিং দ্য টাৰ্মছ ইজ ছেড টু বি দ্য কোএফিচিয়েণ্ট অফ এ টাৰ্ম। এটা পদ লিখিবলৈ আমি যিটো সংখ্যা ব্যৱহাৰ কৰোঁ সেই সংখ্যাটোকে আমি কি বুলি ক'ম, সহগ বুলি ক'ম। চোৱা, এইটো এটা আমাৰ এক্সপ্ৰেশ্যন বা বহুপদ হ'ব পাৰে বা এটা ৰাশি হ'ব পাৰে, তাৰ এইটো এটা টাৰ্ম, এইটো এটা টাৰ্ম, দুটা টাৰ্ম লগ লাগি আছে ইয়াতে। এইটো কনষ্টেণ্ট টাৰ্ম আৰু এইটো কনষ্টেণ্ট টাৰ্ম নহয় যিহেতু ইয়াত এটা আমাৰ ভেৰিয়েবল আছে। আচ্ছা, এই টাৰ্মটো লিখোঁতে যিটো মই নাম্বাৰ ইউজ কৰিছোঁ ভেৰিয়েবলটোৰ আগত সেই নাম্বাৰটোক আমি কোএফিচিয়েণ্ট বুলি ক'ম। আমি এইটো কোএফিচিয়েণ্ট নকওঁ, আমি কোএফিচিয়েণ্ট এইটোকে ক'ম। মনত ৰাখিবা, কোএফিচিয়েণ্ট বা সহগ সদায় চলকৰ আগত থাকে বা ভেৰিয়েবলৰ আগত থাকে, এইটো নহয়। কিন্তু খেলি মেলি নকৰিবা, একদম সহজ বস্তু। এটা এক্সাম্পল যদি তুমি চোৱা টু এক্স স্কুৱেৰ, তেতিয়াহ'লে ইয়াত সহগ কি হ'ব, দুই হ'ব, চিধা চিধি কথা। ইয়াত আৰু চিন্তা কৰিবলৈকে একো নাই, একেবাৰে সহজ কথা। ইয়াতকৈ সহজ আৰু মই নাভাবোঁ কিবা আছে বুলি পৃথিৱীত। এণ্ড লাষ্ট এণ্ড ফাইনেল টাৰ্ম ইজ
algebraic expression বা বীজীয় ৰাশি, বীজীয় ৰাশি, algebraic expression বা বীজীয় ৰাশি। অ'কে, শেষৰ পৰ্যায়ত উপনীত হৈছোঁহি। এটা চাবা, যেতিয়া আমি দুটা বা তাতকৈ বেছি, দুটা বা তাতকৈ বেছি মানে তিনিটা চাৰিটা হ'ব পাৰে, আনলাইক টাৰ্মছ বা বিসদৃশ পদ যোগ বা বিয়োগেৰে, যোগ বা বিয়োগেৰে কম্বাইন কৰোঁ, কানেক্ট কৰোঁ, তেতিয়াহ'লে তাকে আমি কি বুলি কওঁ, বীজগণিতীয় ৰাশি বা এলজেব্ৰিক টাৰ্ম বুলি কওঁ, আনলাইক টাৰ্ম। এতিয়া চোৱা, মই টু এক্স স্কুৱাৰ ল'লোঁ আৰু এটা আনলাইক টাৰ্ম মন গ'লে মই লৈ ল'ব পাৰোঁ ছেভেন এক্স। তেতিয়া দুটা বেলেগ বেলেগ টাৰ্ম ল'লোঁ আৰু সিহঁতক কি কৰিলোঁ, মই যোগ কৰিলোঁ, বিয়োগো কৰিব পাৰোঁ, কোনো জৰুৰী নহয় যে যোগেই কৰিব লাগিব। ধৰি লোৱা ফাইভ ৱাই প্লাছ ফ'ৰ, বেলেগ বেলেগ টাৰ্ম, ইয়াত ৱাই আছে, চলক আছে, ইয়াতে চলক নাই, তেতিয়া আনলাইক টাৰ্ম, লাইক হ'লে নহ'ব, লাইক হ'লে নহ'ব দেই। দুটা বা ততোধিক যদি আনলাইক টাৰ্মই যোগ বা বিয়োগ চিনেৰে সংযুক্ত কৰিব পাৰোঁ, তেতিয়াহ'লে তাকে আমি কি বুলি ক'ম, এটা এলজেব্ৰিক এক্সপ্ৰেশ্যন বুলি ক'ম। ডেফিনেশ্যনটো মই দি দিছোঁ, ৱেন টু অৰ মোৰ আনলাইক টাৰ্মছ আৰ ৰিটেন টুগেডাৰ, যেতিয়া দুটা বা ততোধিক বিসদৃশ পদ একেলগে লিখা হয়, এণ্ড ছেপাৰেটেড বাই আইডাৰ প্লাছ চাইন অৰ মাইনাছ চাইন দেন ছাচ কম্বিনেশ্যন অফ টাৰ্মছ ইজ নোন এজ এলজেব্ৰিক এক্সপ্ৰেশ্যন। যেতিয়া দুটা বা ততোধিক বিসদৃশ পদ আমি যোগ বা বিয়োগ চিনেৰে সৈতে সংযুক্ত কৰিম, তেতিয়া সেই যিটো নতুন কম্বিনেশ্যন পালোঁ বা সজ্জা পালোঁ, সেই সাজোনটোকে আমি বীজগণিতীয় ৰাশি বুলি ক'ম, এক্সপ্ৰেশ্যন ৰাশি বুলি ক'ম। এতিয়া চাবা, এটা সৰু কনফিউজন মই এইখিনিতে দূৰ কৰি দিছোঁ, ৰাশি আৰু সমীকৰণৰ মাজত এটা পাৰ্থক্য আছে, টুৱাইছ এক্স প্লাছ ফ'ৰ এইটোক আমি ৰাশি বুলি ক'ম, যদি তাকে মই টুৱাইছ এক্স প্লাছ ফ'ৰ ইজ ইকুৱেল টু ছামথিং যিকোনো লিখিব পাৰোঁ, মোৰ মন গ'লে জিৰ' লিখিব পাৰোঁ, ওৱান টু থ্ৰী ফ'ৰ মাইনাছ টু বাই ফ'ৰ, যি মন যায় মই তাকে লিখিব পাৰোঁ, ধৰি লোৱা মোৰ মন গ'ল মই জিৰ' লিখি দিলোঁ। ইহঁত দুটাৰ মাজত এটা পাৰ্থক্য আছে, ইয়াত কোনো লেফ্ট হেণ্ড ৰাইট হেণ্ড নাই, ইয়াত কিন্তু আছে, দিছ ইজ লেফ্ট হেণ্ড ছাইড, দিছ ইজ ৰাইট হেণ্ড ছাইড, ৰাইট হেণ্ড ছাইডত জৰুৰী নহয় জিৰ'ই থাকিব লাগিব, বেলেগো কিবা কিবি থাকিব পাৰে। এতিয়া চোৱা, তে ইয়াত কোনো লেফ্ট হেণ্ড ৰাইট হেণ্ড নাই, গতিকে ইয়াৰ নাম হ'ল ৰাশি, কিন্তু ইয়াত এটা লেফ্ট হেণ্ড এটা ৰাইট হেণ্ড আছে, গতিকে ইয়াৰ নাম হ'ব সমীকৰণ, সমীকৰণ, ইয়াক আমি ক'ম এক্সপ্ৰেশ্যন, ইয়াক ক'ম আমি ইকুৱেশ্যন, ইয়াৰ নাম এক্সপ্ৰেশ্যন, ইয়াৰ নাম ইকুৱেশ্যন, সেইটো জৰুৰী কথা তোমালোকে জানিবই লাগিব। ইয়াৰ পিছৰ ক্লাছত আমি পলিনমিয়েলৰ ডেফিনেশ্যন এইবিলাক ইত্যাদি ইত্যাদি কথাবিলাক আমি ডিছকাছ কৰিম, আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।